So friend, আমি আহি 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 তোমাৰ ঝৰ্ণাটো পালো নেকি মানুহ এটা চাইড অৰ্থাৎ মানুহ চাব পাৰে আপুনি সেইফালে সেইটো সেইটো কি হৈ আছে তাতে ঝৰ্ণা আছে নেকি এই মই হেৰাণ হৈ গ'লো আহি আহি কিনা মই কষ্ট কাৰ কাৰণে কৰি আছোঁ আপোনাৰ কাৰণেতো কৰি আছোঁ সেইকাৰণে মই বেছি খোজা নাই লাইক কৰিব চেনেল ছাবস্ক্রাইব কৰিব আৰু শ্বেয়াৰ কৰিব যিমান পাৰে ইমান শ্বেয়াৰ কৰিব আৰু ইমানে আৰু আৰু কি খুজিম আৰু যাম ব্ৰক চাহিম ধৰাটো ফাইনেল ফ্ৰেণ্ড আমি ঘৰ চাই গ'লোঁ আৰু তাৰমানে আছোঁ আমি আপুনি যেতিয়া ধৰণ আছে আৰু ইয়াত বহুত ঠাণ্ডা লাগি আছে আৰু মই আধা আধি কাৰণে ভিজিয়ে গ'লোঁ পূৰা চাব পাৰে আপুনি বাকচুটি কৰি আছো ইয়াতে আমি ফুৰি আছো যাম আৰু চাব এতিয়া আমি এফালেদি অথনি এফালেদি আহিছিলোঁ এতিয়া এফালেদি যাম চ' এতিয়া যোৱা টাইমত চাওক ভিডিঅ' ভাল কৰি আৰু চাই লওক মই আহিছোঁ যে মোৰ এটা ফাইদা হ'ল কি ফাইদা হ'ল মই চশমা এটা পালোঁ আৰু কি লাগে হা ঝৰা কাঠ চশমা কি জানো মই চশমা পালোঁ এতিয়া ফাইদা হ'ল আৰু চুৰ কৰিছোঁ যি কৰিছোঁ কৰিছোঁ আৰু কিন্তু পাইছোঁ ন মই ভাই এইটোৱে লাগে মোক আৰু এইটো চশমা দি মই বহুত ফটো তুলিলোঁ আৰু
আৰু উজনি হেনসম তো লাগি আছলু আৰু ইয়াৰ পৰা বেছি হেনসম লাগি আছো মই ইয়ে ও আৰু কিমান লাগে ন এ চুটিয়া মানুহৰ কথা নহলিবি এ সব চুটিয়া হয় আমি চুটিয়া সব ফালতু মানুহ হয় আৰু মই হেনসম মানুহ হয় এখানে মোৰ কথা নহলিবি আৰু মই তামে আমাৰ মই এটা ব্লেক ব্লেক লেছ আইবা আছে তুমি মই গম পাও কি লাগি অথনি মই ঝৰাত গৈছিলোঁ আৰু কেমেৰাটো ভিজি গৈছিলে এইকাৰণে ভাল কৰি চাই পোৱা নাই আপুনি ও ডাউন চৰি গিৰিব আছিলোঁ এতিয়া দেই বাচি গ'লোঁ চ' কাৰ্ডম নমস্কাৰ চেনেল ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব ভিডিঅ' ভাল কৰি চাব দেই বাই আমি মন্ত্রী